পুনৰ স্বাগতম। এবাৰ হোজাই দবকাত নিউজ এইটিনৰ সাংবাদিকক আক্ৰমণ। বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা নিউজ এইটিনৰ সাংবাদিকক আক্ৰমণ। আক্ৰমণৰ বলি দবকাৰ নিউজ এইটিনৰ সাংবাদিক আব্দুল হাকিম। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। ৰাজ্যক শাৰীৰিক অত্যাচাৰ কৰাৰ অভিযোগ। সহকাৰী আয়ুক্তৰ লগতে চাৰি CRPFৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। হোজাইৰ এগৰাকী সহকাৰী আয়ুক্তই যথেমধ্যে মাৰপিট কৰাৰ এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। CRPF বাহিনী লগাই মাৰপিট কৰাৰ এই অভিযোগ। জাংগমীৰ ৰংফাৰপীৰ নামৰ সহকাৰী আয়ুক্তৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ। শনিবাৰে নিশা সংঘটিত হয় এই ঘটনা। ঘটনা সন্দৰ্ভত দবকা আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে। সাধাৰণ লোকৰ ওপৰত আক্ৰমণ চলিছিল। এই আক্ৰমণত নিউজ এইটিনৰ সাংবাদিককো আক্ৰমণ কৰা হৈছে। বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা নিউজ এইটিনৰ সাংবাদিকক আক্ৰমণ কৰা হ'ল। আক্ৰমণৰ বলি হৈছে দবকাৰ নিউজ এইটিনৰ সাংবাদিক আব্দুল হাকিম। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে। ৰাইজক শাৰীৰিক অত্যাচাৰ চলোৱা হৈছিল আৰু সেই সময়তে বাতৰি সংগ্ৰহ কৰিবলৈ আমাৰ সাংবাদিক গৈছিল, তেতিয়া তেওঁ আক্ৰমণৰ সন্মুখীন হ'ল। সহকাৰী আয়ুক্তৰ লগতে চাৰিগৰাকী CRPFৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। হোজাইৰ এগৰাকী সহকাৰী আয়ুক্তই যধেমধে মাৰপিট কৰাৰ এই গুৰুতৰ অভিযোগ। CRPF বাহিনী লগাই মাৰপিট কৰাৰ অভিযোগ। জাংগমীৰ ৰংফাৰপীৰ নামৰ সহকাৰী আয়ুক্তৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ। শনিবাৰে নিশাৰ ভাগতেই এই ঘটনা সংঘটিত হয়। সহকাৰী আয়ুক্ত এগৰাকী আহিছে, লগত CRPF জোৱান লৈ আহিছে। আহি হঠাৎ আমি দেখা পাই আছোঁ যে ইয়াত ইতিমধ্যে লকডাউন সকলো লোকে মানি চলি আছে, কিন্তু আকস্মিকভাৱে আহি সংবাদকৰ্মীৰ ওপৰত আক্ৰমণ কৰা যিসকল সংবাদকৰ্মীয়ে নিজৰ জীৱনৰ প্ৰতি চিন্তা নকৰি পেলাই সংবাদ সংগ্ৰহ কৰি গৈ থাকে, সেই সংবাদকৰ্মীৰ ওপৰত আক্ৰমণ কৰিছে। আৰু সংবাদকৰ্মীজনে বাৰম্বাৰ তেখেত এজন সাংবাদিক বুলি কোৱাৰ পিছতো CRPF জোৱানৰ হতুৱাই আক্ৰমণ কৰা ঘটনাটো অতি দুৰ্ভাগ্যজনক। এজন দণ্ডাধীশে জানে নেকি এজন মানুহ কিয় বজাৰলৈ আহিছে? এজন মানুহ হিচাপে, সাধাৰণ মানুহ হিচাপে কাৰ কেতিয়া ঔষধৰ প্ৰয়োজন হয়? মই নিজে মোৰ বাচ্চাৰ কাৰণে এটা ঔষধ লাগে। মই দবকা হস্পিটেলৰ কোৱাৰ্টাৰত থাকোঁ। দবকা হস্পিটেলৰ সন্মুখত কোনো ফাৰ্মাচিষ্ট নাই। এতিয়া দবকাত বজাৰত আহিবলগীয়া হৈছে এটা ঔষধৰ কাৰণে। এতিয়া যদি মোৰ ওপৰত কোনোবা অত্যাচাৰ চলায়, এজন সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ যায়, তেওঁৰ ওপৰত যদি তেওঁ অত্যাচাৰ চলাই দিয়ে, নুসুধাকে যদি অত্যাচাৰ কৰে, তেওঁলোকে সেয়াতো নিন্দনীয় ঘটনা। গতিকে ইয়াৰ বিৰুদ্ধে হোজাই জিলা প্ৰশাসনে এটা উচিত তদন্ত, উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মোৰ ক্ষেত্ৰত এনেকুৱা হৈছে, যিটো মই নিউজ সংগ্ৰহ কৰি থাকোঁতে এনেকুৱা ধৰক ৰিপৰ্টাৰ যাব নোৱাৰে নেকি? যিটো মোৰ বাইকতো মাৰা হৈছে, যিটো মোৰ শৰীৰতো লাগিলেহেঁতেন, CRPF আপোনাৰ সন্মুখত মাৰপিট কৰা হৈ আছে। মই পৰিচয় দিয়াৰ পিছতো আপুনি বেয়াকে কৈছে। পৰিচয় দিয়া নাছিলে আপুনি? মই কি কৈছো? মই আপোনালোকে ৰানিঙত আপোনালোকে মাৰপিট কৰি আছে। আপোনাক কৈছো গাড়ী চাইডত ৰাখক, তাৰপিছতে আপুনি প্ৰেছ বুলি কৈছে। বানৰ পিছত এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰৰ কালৰূপী খহনীয়াই সৰ্বশান্ত কৰিছে নৈপৰীয়া ৰাইজক। শোণিতপুৰৰ বৰচলাৰ বচা শিমলত ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়াত দিশহাৰা হৈ পৰিছে বহুলোক। জলসম্পদ বিভাগ আৰু স্থানীয় জনপ্ৰতিনিধিৰ উদাসীনতাৰ বিপৰীতে মহাবাহুৰ কালৰূপী খহনীয়া প্ৰতিৰোধত নামিল বচা শিমলৰ ৰাইজ। বিয়াগুম জলসম্পদ বিভাগ, স্থানীয় বিধায়ক গণেশ লিম্বুক ব্ৰহ্মপুত্ৰৰ খহনীয়া ৰোধ কৰিবৰ বাবে বহুবাৰ কাকতি মিনতি কৰিও কোনো ধৰণৰ সঁহাৰি নাপায়। অৱশেষত স্থানীয় ৰাইজ একগোট হৈ নদীত নামি খহনীয়া প্ৰতিৰোধ কৰাৰ চেষ্টা চলায়। বৰচলাৰ বচা শিমলুৰ গঞাই গাঁঠিৰ ধন খৰচ কৰি বাঁহ, কাঠ, তাৰ, গছৰ ডালপাত আদি দি খহনীয়া ৰোধৰ চেষ্টা চলায়। উল্লেখযোগ্য যে অঞ্চলটোত ব্ৰহ্মপুত্ৰৰ কালৰূপী খহনীয়াত শ বিঘা ভূমি, বহু পৰিয়ালৰ ঘৰ দুৱাৰ, মাটি ভেটি উচন হৈছে। ভয়াৱহ খহনীয়াত ঘৰ মাটি উচন হোৱা বহু পৰিয়াল এতিয়া সৰ্বশান্ত হৈ আশ্ৰয় ল'বলগীয়া হৈছে পথৰ দাঁতিত। অধিক জনাব আমাৰ সতীৰ্থ হৰেণে। হয়, চৰকাৰ, জনপ্ৰতিনিধি আৰু জলসম্পদ বিভাগলৈ বাট নাচাই শোণিতপুৰ জিলাৰ বৰচলাত এতিয়া ৰাইজে খহনীয়া প্ৰতিৰোধত নামিছে ব্ৰহ্মপুত্ৰ নদীত। ব্ৰহ্মপুত্ৰ নৈয়ে বিগত কেইবাবছৰ ধৰি বৰচলাৰ এই বচা শিমলু অঞ্চলত ব্যাপক কৃষিভূমিৰ লগতে বহু পৰিয়ালৰ ঘৰ বাৰী উচন কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত এই অঞ্চলটোত ৰাইজ এতিয়া দিশহাৰা হৈ পৰিছে। বহু পৰিয়াল এতিয়া পথৰ দাঁতিত তেওঁলোকে আশ্ৰয় ল'ব লগা হৈছে, কাৰণ নিতৌ ইয়াত শ শ বিঘা মাটি উচন কৰিছে ব্ৰহ্মপুত্ৰ নৈয়ে। কিন্তু নিৰ্বিকাৰ জলসম্পদ বিভাগ, স্থানীয় জনপ্ৰতিনিধি তথা সাংসদে, সেয়েহে এতিয়া এই অঞ্চলৰ ৰাইজে নিজেই ইয়াত তেওঁলোকে চাওক কেনেধৰণে আচলতে খহনীয়া দৃশ্য ইয়াত আমি দেখুৱাইছোঁ, এনেধৰণে এই অঞ্চলৰ ৰাইজে এতিয়া তেওঁলোকে আচলতে
তেওঁলোকে চান্দা তুলি আচলতে ইয়াত খহনীয়া প্ৰতিৰোধ কৰিছে, এনেধৰণে সকলোৱে ওলাই আহিছে আৰু তেওঁলোকে ব্ৰহ্মপুত্ৰ নদীত এনেধৰণে নিজে আচলতে খহনীয়া প্ৰতিৰোধত নামিছে। কথা পাতিম ইয়াৰে স্থানীয় লোকৰ সৈতে, ইয়াত কেনেধৰণে কওক কি ক'ব? কম মানে কি, আমাৰ এইটো যে চাইছে এক নং বসাইখিমলো, আমাৰ এইটো ডাঠিয়া চুবুৰীৰ চুকত যিখন নদী আছে, এই নদীখন বহুত দিনৰ পৰা ভাঙি আছে আৰু যোৱা বছৰো আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰী শ্ৰীযুত মাননীয় হিমন্ত বিশ্ব শৰ্মা মহোদয় তেখেতো আহিছিল, আহি আমাৰ এইখিনি ঠাই চাই গৈছিল আৰু তেখেতে কৈছিল যে আমাৰ এইটো জীৱন দিব বুলি। কিন্তু আজি বিগত দুবছৰ হ'ল, কিন্তু আজিলৈকে আমাৰ এই জীৱ বানখিনিও হোৱা নাই আৰু আজিৰ পৰা বহুত দিনলৈকে, আজি দুই বছৰৰ বেছিলৈকে মাটি ভাঙি আছে আৰু ইফালে ঘৰ দুৱাৰো আছিল, মানুহৰ প্ৰায় 20-30টা ইয়াত ঘৰ আছিল, সিহঁতে ইয়াৰ পৰা ভাঙি এই আপোনাৰ এই ইয়াতে আমাৰ এইটো ৰাস্তা আছে, ৰাস্তাৰ ওপৰতে থৈ দিছে। এতিয়া আমাৰ এনেকুৱা অৱস্থা হৈছে যে আমি এই নিউজৰ দ্বাৰা আমি কৈছোঁ আমাৰ স্থানীয় বিধায়ক শ্ৰীযুত মাননীয় গণেশ লেম্বু ছাৰ, তেখেতক আমি এইটো চেনেলৰ দ্বাৰা কৈছোঁ যে আপুনি অতি সোনকালে আমাৰ এইখিনি বান্ধৰ কাম যাতে কৰে, আমি সেইটো বাট চাই আছোঁ। যোৰহাটৰ বাচিপথাৰত ভয়ংকৰ ঘটনা। বাগিচাৰ মাজলৈ টানি নি যুৱতীৰ শ্লীলতা হানিৰ অপচেষ্টা। সামগ্ৰী বিক্ৰী কৰিবলৈ গৈছিল যুৱতীগৰাকী, চিঞৰ বাখৰ কৰাত ৰাইজে উদ্ধাৰ কৰে যুৱতীগৰাকীক। শনিবাৰে বিয়লি সংঘটিত হয় এই ঘটনা। ৰাইজৰ উপস্থিতিৰ পাছতেই পলায়ন কৰে নৰপিশাচে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। যোৰহাটৰ বাচিপথাৰত এই ভয়ংকৰ ঘটনা সংঘটিত হ'ল। বাগিচাৰ মাজলৈ টানি নি যুৱতীৰ শ্লীলতা হানিৰ অপচেষ্টা চলোৱা হ'ল। সামগ্ৰী বিক্ৰী কৰিবলৈ গৈছিল যুৱতীগৰাকী, চিঞৰ বাখৰ কৰাত ৰাইজে উদ্ধাৰ কৰে যুৱতীগৰাকীক। ত্ৰিপুৰাত আজি এদিনীয়া লকডাউন ঘোষণা কৰা হৈছে। কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ পাছতে চৰকাৰে এই সিদ্ধান্ত লৈছে। ত্ৰিপুৰাত এই পৰ্যন্ত 1525 জন লোক কৰোনাত আক্ৰান্ত হৈছে। এদিনীয়াকৈ তাত লকডাউন ঘোষণা কৰা হৈছে। আজি স্তব্ধ হৈ পৰিছে ত্ৰিপুৰা। ত্ৰিপুৰাত আজি লকডাউন। কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ পাছতে ত্ৰিপুৰা চৰকাৰে এই সিদ্ধান্ত লৈছে। ত্ৰিপুৰাত এই পৰ্যন্ত 1525 জন লোক কৰোনাত আক্ৰান্ত হৈছে। ইফালে গুৱাহাটীত ৰাজভৱন আৰু জনতা ভৱনত কৰোনাৰ আতংক বিয়পিছে। কৰোনাত আক্ৰান্ত হৈছে জনতা ভৱনৰ 2 কৰ্মচাৰী। আক্ৰান্ত বুদ্ধেশ্বৰ পেগুৱা আৰু অৱনী মহন্ত, মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ ব্যক্তিগত সহায়ক অৱনী মহন্ত। শুকুৰবাৰলৈ কাৰ্যালয়লৈ আহি আছিল জনতা ভৱনৰ ব্লক 8 কৰ্মৰত আক্ৰান্ত বুদ্ধেশ্বৰ পেগু। বুধবাৰে কাৰ্যালয়লৈ আহিছিল জনতা ভৱনৰ ব্লক 2 কৰ্মৰত আক্ৰান্ত অৱনী মহন্ত। ইফালে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে ৰাজভৱনক। কৰোনাত আক্ৰান্ত ৰাজভৱনৰ 2 কৰ্মচাৰী। আক্ৰান্ত কৰ্মচাৰী 2 ছাইদুল ৰহমান আৰু হৰিচৰণ দত্ত। এতিয়া ডিব্ৰুগড়তো ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। পোৱা তথ্য অনুসৰি নতুনকৈ 18 লোক কৰোনাত আক্ৰান্ত হৈছে। 225 জনলৈ বৃদ্ধি পালে কৰোনা আক্ৰান্তৰ সংখ্যা ডিব্ৰুগড়ত। ডিব্ৰুগড় VG হস্পিটেলৰ 12 কৰ্মচাৰী আক্ৰান্ত হৈছে। পূৰ্বে এগৰাকী জ্যেষ্ঠ নাৰ্ছ গুৱাহাটীৰ পৰা অহাৰ পাছতে আক্ৰান্ত হৈছিল। ইয়াৰ পাছতেই কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল নাৰ্ছিং হোমখন। আজি 12 লোক পুনৰ আক্ৰান্ত হয়। আনহাতে কোৱাৰেণ্টাইনত থকা আন 3 নামৰূপৰ 1 দুলীয়াজানৰ 2 আক্ৰান্তসহ মুঠ 18 আক্ৰান্ত হৈছে নতুনকৈ। বঙাইগাঁৱত এইবাৰ সুৰামত্ব আৰক্ষীৰ তাণ্ডৱ। গাড়ীৰে খুন্দিয়াই পথচাৰী 2 যুৱকক হত্যাৰ অপচেষ্টা সুৰামত্ব আৰক্ষীৰ। ঘটনাক লৈ শনিবাৰে উত্তপ্ত হৈ পৰিল বঙাইগাঁৱৰ কটাহবাৰী। অভিযুক্ত আৰক্ষী জোৱান প্ৰফুল্ল দাস ঘটনাস্থলীৰ পৰা পলায়ন কৰে। অভিযুক্ত আৰক্ষী জোৱানজনে ক্ষুব্ধ ৰাইজে জবাবদিহি কৰিলে ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীৰ দলক। এই বঙাইগাঁৱৰ খবৰ। সুৰামত্ব আৰক্ষীয়ে তাণ্ডৱ লীলা চলালে। তাত গাড়ীৰে খুন্দিয়াই পথচাৰী 2 যুৱকক হত্যাৰ অপচেষ্টা চলালে। ঘটনাক লৈ শনিবাৰে উত্তপ্ত হৈ পৰিল বঙাইগাঁৱৰ কটাহবাৰী। অভিযুক্ত আৰক্ষী জোৱান প্ৰফুল্ল দাস ঘটনাস্থলীৰ পৰা পলায়ন কৰে। অভিযুক্ত আৰক্ষী জোৱানজনে পাছত ক্ষুব্ধ ৰাইজে জবাবদিহি কৰিলে ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীৰ দলক।
আমি সন্ধিয়া ঘৰত যাই আছিলোঁ, যিহেতু লকডাউন চলি আমি ঘৰত যাই আছিলোঁ। ঘৰত যাই থাকোঁতে এখন গাড়ী আহি আমাক লগাই দিয়া নিচিনা কৈছিল। তেতিয়া লগাই দিয়া নিচিনা কৈছে, আমি মই কৈছিলোঁ যে কোন আৰু লগাই দিছে। তেনেকৈ কোৱাৰ পিছত সি আৰু ঘূৰি আহি আমাক আৰু এবাৰ লগাই দিয়া নিচিনা কৈছে। তেওঁ লগাই দিয়া নিচিনা কৈছে সি। তাৰপিছত আমাৰ ৰাইজৰ মানুহখিনি ধৰিল, ধৰাৰ পিছত আমি ধৰিলোঁ। তাৰপিছত সি ওলাই গৈছে। কোনোবা প্ৰফুল্ল কুমাৰ দাস কি কৰে, তেওঁ পুলিচ কৰে, তেওঁ বৰ্তমান তেওঁ বঙাইগাঁৱত ডিউটি। তেওঁ মুঠতে আজি ঘৰত আহোঁতে এই কামখিনি কৰিছে। তাৰপিছত যেতিয়া তেওঁ ওলাই গৈছে, তাৰপিছত এখন পুলিচৰ গাড়ী লৈ এস্কৰ্ট হিচাপে বোধহয় তেওঁলোকে আহিছিল নে কি নাজানো। মুঠতে প্ৰথমতে আমাক দুজনক উঠাব খুজিছিল, মোৰ খুৰা আৰু মোক উঠাব খুজিছিল যে তহঁতে কি কৰা, এই ৰাতি আমাক উঠাব উঠিব খুজিছিল। তেতিয়া আমি কৈছোঁ এনেকুৱা এনেকুৱা এওঁলোকে এনেকুৱা হৈছে। তাৰপিছত তেওঁলোকে প্ৰফুল্ল কুমাৰ দাসে ৰখি আমাক যি টি গালি পাৰিছে পুলিচকেইটাৰ আগতে, আৰু পুলিচে বাৰে বাৰে উঠাই দিয়ে নিজকে, এই উঠ উঠ তই যা তই যা, এনেকুৱাকৈ মানে তেওঁক বচাবৰ চেষ্টা কৰিছিল। পুনৰ স্বাগতম। ইতিমধ্যে আমি চলাইছোঁ সবাতোকৈ ডাঙৰ খবৰটো, গুৱাহাটী মহানগৰীত লকডাউনৰ শিথিলকৰণৰ কেতবোৰ নতুন নিৰ্দেশনা আহিছে। মহানগৰীত লকডাউনক লৈ এয়া হ'ল নতুন নিৰ্দেশনা। সোমবাৰৰ পৰা শুকুৰবাৰলৈ খুলিব গেলামাল দোকান। কেৱল অকলশৰীয়াকৈ থকা গেলামাল দোকান খোলাৰ অনুমতি দিয়া হৈছে 6 জুলাইৰ পৰা 10 জুলাইলৈ। এই নিৰ্দিষ্ট সময়খিনিৰ ভিতৰত গেলামালৰ দোকান খোলা হ'ব। পুৱা 11 বজাৰ পৰা 4 বজালৈ গেলামালৰ দোকান খোলাৰ নিৰ্দেশ দিয়া হৈছে। ইফালে পাইকাৰী গেলামাল দোকান অৰ্থাৎ হোলচেলাৰ দোকানসমূহ আজি আৰু মঙলবাৰে খুলিব পাৰিব। 5 আৰু 7 জুলাই এই দুটা দিন নিৰ্ধাৰণ কৰি দিয়া হৈছে। দুপৰীয়া 12 বজাৰ পৰা 6 বজালৈ হোলচেলাৰসমূহ খোলাৰ নিৰ্দেশনা দিয়া হৈছে। আজি দুপৰীয়াৰ পৰাই 12 বজাৰ পৰাই 6 বজালৈ এই হোলচেলাৰ দোকানসমূহ খুলিব পাৰিব, পাইকাৰী গেলামাল দোকানসমূহ। ইফালে 6 আৰু 8 জুলাইত শাক পাচলি ফল মূল ঘৰে ঘৰে দিব পাৰিব পুৱা 8 বজাৰ পৰা 2 বজালৈ। পদপথত অৱশ্যে কোনো দোকান খোলাৰ অনুমতি দিয়া হোৱা নাই। ব্যৱসায়ী আৰু গ্ৰাহকে মানিব লাগিব লকডাউনৰ সকলো নীতি নিয়ম, সকলো স্বাস্থ্যবিধি। কালি এখন নিৰ্দেশনা আহিছিল, সেই নিৰ্দেশনাৰ কিছু সংশোধন কৰা হৈছে। আজি নতুনকৈ এই নিৰ্দেশনা ৰাজ্যৰ মুখ্য সচিবে প্ৰেৰণ কৰিছে। আমি ইতিমধ্যে জনাইছোঁ যিসমূহ অকলশৰীয়াকৈ থকা গেলামালৰ দোকান, অল ষ্টেণ্ড এলোন গ্ৰচাৰী শ্বপছ আৰ এলাউড টু অপাৰেট বিটুইন 11 AM এণ্ড 4 PM ফ্ৰম মানডে টু ফ্ৰাইডে 6 জুলাই 2020 to 10 জুলাই 2020। এই নিৰ্দেশনাত এইখিনি কথা স্পষ্টৰূপে উল্লেখ কৰা হৈছে। অকলশৰীয়াকৈ থকা গেলামাল দোকানসমূহ, যিসমূহ গেলামাল দোকান অকলশৰীয়াকৈ আছে, একেলগে বহুত গেলামাল দোকান থকাও বহুত এনেধৰণৰ ব্যৱসায়িক কেন্দ্ৰ আছে, কিন্তু একেলগে থকা গেলামাল দোকান নহ'ব। অকলশৰীয়াকৈ থকা গেলামাল দোকানসমূহ কাইলৈ সোমবাৰে পুৱা 11 বজাৰ পৰা 4 বজালৈ খুলিব পাৰিব। আৰু এই নিৰ্দেশনা সোমবাৰৰ পৰা শুকুৰবাৰলৈ 6 জুলাইৰ পৰা 10 জুলাইলৈকে বাহাল থাকিব। 6 জুলাইৰ পৰা 10 জুলাইলৈকে অকলশৰীয়াকৈ থকা সকলো গেলামাল দোকান পুৱা 11 বজাৰ পৰা আবেলি 4 বজালৈকে খুলিব পাৰিব। কিন্তু সকলো স্বাস্থ্যবিধি, লকডাউনৰ নীতি নিৰ্দেশনা দোকানৰ গৰাকীয়েই হওক বা গ্ৰাহকেই হওক, সকলোৱে মানি চলিব লাগিব। আৰু নিৰ্দেশনা মানি নচলিলে কঠোৰ ব্যৱস্থা ল'ব পাৰে আৰক্ষীয়ে, সেইখিনি কথাও উল্লেখ কৰা হৈছে। লগতে যিসমূহ হোলচেলাৰ দোকানসমূহ আৰু কেই মুহূৰ্তমানৰ পাছতে খুলিব পাৰিব, অৰ্থাৎ দুপৰীয়া 12 বজাৰ পৰা 6 বজালৈকে দুটা দিন দিয়া হৈছে হোলচেলাৰ দোকানসমূহ খোলাৰ বাবে। আজি দেওবাৰ আৰু মঙলবাৰ 7 জুলাই এই দুটা দিনেই হোলচেলাৰ দোকানসমূহ খোলাৰ বাবে নিৰ্দেশ দিয়া হৈছে। যিসমূহ গেলামালৰ পাইকাৰী দোকান অৰ্থাৎ গেলামালৰ হোলচেলাৰ দোকান, সেই গেলামালৰ হোলচেলাৰ দোকানসমূহৰ বাবেহে এই নিৰ্দেশনা, আন কোনো হোলচেলাৰ খুলিব নোৱাৰিব। গেলামালৰ হোলচেলাৰ দোকানসমূহ আজি দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে খুলিব পাৰিব। আকৌ মঙলবাৰ অৰ্থাৎ 7 জুলাই 2020ৰ দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে খুলিব পাৰিব গেলামাল হোলচেলাৰ দোকান খোলাৰ বাবে এই নিৰ্দেশনা দিয়া হৈছে। আৰু ঘৰে ঘৰে যি ফল মূল আৰু শাক পাচলি বিতৰণৰ কথা কোৱা হৈছিল, সেয়া 6 আৰু 8 জুলাইতহে প্ৰযোজ্য হ'ব। 6 আৰু 8 জুলাই পুৱা 8 বজাৰ পৰা আবেলি 2 বজালৈকে এই নিৰ্দিষ্ট সময়খিনিৰ ভিতৰত ঘৰে ঘৰে ফল মূল আৰু শাক পাচলি বিতৰণ কৰিব পাৰিব। লগতে কোনো ধৰণৰ পথৰ দাঁতিত বা পদপথত দোকান খুলিব নোৱাৰিব। সেয়া লাগিলে ফল মূলৰে হওক, শাক পাচলিৰে হওক, মাছৰে হওক বা বিভিন্ন ধৰণৰ পদপথত কোনো ব্যৱসায় চলাব নোৱাৰিব। নো ৰোড ছাইড ভেণ্ডিং অফ এনি ফ্ৰুইট ভেজিটেবল ফিছ এটচেট্ৰা উইল বি এলাউড। কোনো ধৰণৰ ৰোড ছাইড ভেণ্ডিং অৰ্থাৎ নো ৰোড ছাইড ভেণ্ডিং এইকেইটা বিষয়ৰ, ফ্ৰুইট ভেজিটেবল ফিছ এইসমূহ এলাউড কৰা হোৱা নাই, অনুমতি দিয়া হোৱা নাই। বাকী লকডাউনৰ যিসমূহ পূৰ্বে নীতি নিয়ম বান্ধি দিয়া হৈছিল, সেই সকলো নীতি নিয়ম প্ৰযোজ্য হৈ থাকিব।
গুৱাহাটী মহানগৰীত লকডাউনক লৈ নতুন নিৰ্দেশনা আহিছে। আমি পুনৰ জনাইছোঁ, সোমবাৰৰ পৰা শুকুৰবাৰলৈ খুলিব গেলামালৰ দোকান। কেৱল অকলশৰীয়াকৈ থকা গেলামাল দোকান খোলাৰহে অনুমতি দিয়া হৈছে। 6 জুলাইৰ পৰা 10 জুলাইলৈকে খুলিব গেলামালৰ দোকান। পুৱা 11 বজাৰ পৰা আবেলি 4 বজালৈকে খুলিব পাৰিব গেলামালৰ দোকানসমূহ। ইফালে পাইকাৰী অৰ্থাৎ হোলচেলৰ যিসমূহ গেলামাল দোকান আছে, সেই পাইকাৰী গেলামাল দোকান খুলিব 5 আৰু 7 জুলাইত। এই দুটা দিনহে দিয়া হৈছে হোলচেলৰ গেলামালৰ দোকানসমূহ খোলাৰ বাবে, 5 আৰু 7 জুলাই। দোকানসমূহ খোলাৰো সময় আছে, সেই হোলচেলাৰসমূহ বা পাইকাৰী গেলামালৰ দোকানসমূহ দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে এই হোলচেলাৰ পাইকাৰী দোকানসমূহ এই দুটা নিৰ্দিষ্ট দিনত 5 আৰু 7 জুলাইত খুলিব পাৰিব। ইফালে 6 আৰু 8 জুলাইত শাক পাচলি ফল মূল ঘৰে ঘৰে দিব পাৰিব। পুৱা 8 বজাৰ পৰা 2 বজালৈ দিব পাৰিব শাক পাচলি ফল মূল। পদপথত কিন্তু কোনো দোকান খোলাৰ অনুমতি দিয়া হোৱা নাই। ব্যৱসায়ী আৰু গ্ৰাহকে মানিব লাগিব লকডাউনৰ সকলো নীতি নিয়ম। স্বাধীনতাৰ 73 বছৰ পাছতো আজিলৈকে তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত লিডুৰ চিপেগাঁও আৰু কুঁহিয়াবাৰী গাঁও ৰাইজৰ দীৰ্ঘদিনীয়া সমস্যা এখন দলঙৰ অভাৱ আজিও দেখিবলৈ পোৱা গৈছে। আৰু এই এখন দলঙৰ অভাৱতে ভৰ বাৰিষাত এখন টুলুঙা নাৱেৰে তিৰাপ নৈ পাৰ হৈ যাতায়াতৰ সমস্যাত ভুগি আহিছে সকলোৱে। বাৰিষাত বৃদ্ধি পোৱা নৈৰ জলপৃষ্ঠৰ পানীৰ প্ৰবল সোঁতে প্ৰতি বছৰে এনেদৰেই নৈৰ ওপৰত থকা বাঁহৰ দলংখন উটুৱাই নিয়াত প্ৰায় 5,000ৰো অধিক লোকে বাস কৰা যাতায়াতৰ একমাত্ৰ পথ হিচাপে এই দলংখন এইবাৰো আহাৰ মাহৰ বানৰ নৈ পানীয়ে উটুৱাই নিয়াত গাঁওখনৰ নৈপৰীয়া ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অন্যহাতে স্কুলৰ ছাত্ৰ ছাত্ৰীকে ধৰি ৰোগীয়েও এনেদৰে এখন টুলুঙা নাৱেৰে নৈ পাৰ হ'বলগীয়া হয়। এই ভগ্ন দলঙৰ জীয়া ছবি দেখিও আজিলৈকে কাণষাৰ নিদিয়াৰ অভিযোগ উঠিছে মাৰ্ঘেৰিটাৰ স্থানীয় বিধায়কগৰাকীৰ বিৰুদ্ধে। গাঁৱৰ এইসকল দুৰ্ভগীয়াই নৈ পাৰ হওঁতে সদায় যমৰ যাতনা ভোগে। এই দীৰ্ঘদিনীয়া সমস্যা অতি সোনকালে সমাধানৰ দাবী তুলিছে স্থানীয় লোকসকলে। এই দলং নথকাৰ কাৰণে আজি এখন টুলুঙা নাৱেৰে ইয়াৰ পৰা কিন্তু শ্ৰমিকসকল, ছাত্ৰ ছাত্ৰীসকল আৰু দৈনন্দিন জীৱনৰ লগত জড়িত থকা মানুহসকল ইপাৰ আৰু সিপাৰ হ'বলগীয়া পৰিস্থিতি হয়। আৰু এই টুলুঙা নাৱেৰে নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰি সেই মানুহসকলে এই নাৱেৰে পাৰ হ'বলগীয়া পৰিস্থিতি আমি বিভিন্ন সময়ত দেখা পাইছোঁ। কিন্তু তাৰ স্বত্তেও কিন্তু আজি পৰ্যন্ত কিহৰ কাৰণে এই সমস্যাটো স্থায়ী সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু কোনো এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত নহয়। গতিকে আমি আহ্বান জনাইছোঁ স্থানীয় বিধায়ক ভাস্কৰ শৰ্মা ডাঙৰীয়াক যে অতি শীঘ্ৰে এই যি নৈপৰীয়া অঞ্চলৰ বাসিন্দাসকল আছে, এই বাসিন্দাসকলৰ কাৰণে কিন্তু স্থায়ী এখন দলং কিন্তু নিৰ্মাণ কৰিব লাগিব। অন্যথাই কিন্তু আমি অনাগত দিনত কিন্তু ইয়াৰ জনগণৰ স্বাৰ্থৰ খাতিৰত কিন্তু আমি গণ আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। গোৱালপাৰা চহৰত আজি দ্বিতীয় দিনৰ সাপ্তাহিক লকডাউনৰ সৰ্বাত্মক প্ৰভাৱ পৰিলক্ষিত হৈছে। পৌৰসভা এলেকাসমূহত সম্পূৰ্ণৰূপে বন্ধ দোকান পোহাৰ, যান বাহনৰ চলাচল। লকডাউন ভংগকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী প্ৰশাসন। তলাবন্ধ আইন অমান্য কৰি বিনা কাৰণত ৰাজপথত ওলাই অহা লোকসকলৰ ওপৰত আৰক্ষীয়ে আইনী ব্যৱস্থা লোৱা দেখিবলৈ পোৱা গৈছে। অধিক জনাব আমাৰ সতীৰ্থ ৰিংকুৱে। মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ যি মাছমজিয়াত পৰিৱেশ দেখুৱাম এক জনশূন্যত পৰিণত হৈছে। সকলোৱে যি চৰকাৰৰ যি আহ্বান, যি লকডাউন, সকলোৱে নিজৰ ঘৰত থকাই পৰিলক্ষিত হৈছে। আমি দৃশ্য নিউজ 18 অসম ধৰক আমি পোনপটীয়াভাৱে দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখুৱাই আছোঁ এক জনশূন্যত পৰিণত হৈছে। কিয়নো ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে যি কোভিড-19। কোভিড-19ৰ ফলত ইতিমধ্যে চৰকাৰে ইতিমধ্যে যি প্ৰতিখন জিলাৰ যি পৌৰ এলেকা বা নগৰ এলেকাসমূহত ইতিমধ্যে যি সপ্তাহৰ শেষৰ দুটা দিন ইতিমধ্যে যি লকডাউন হিচাপে ঘোষণা কৰিছিল আৰু লকডাউনৰ আজি দ্বিতীয় সপ্তাহৰ আজি দ্বিতীয়টো দিন আৰু দেখা গৈছে এক জনশূন্যত পৰিণত হৈছে। যিসকল লোকে তলাবন্ধ অমান্য কৰি পেলাই ৰাজপথত ওলাই আহিছে সেই লোকসকলক ইতিমধ্যে আৰক্ষীৰ যি আইনী ব্যৱস্থা লোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে। কিছু আৰক্ষীৰ লোক আছে তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম তেওঁলোকৰ নিৰাপত্তাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। দাদা মই আপোনাক সোধাইছোঁ কেনেকুৱা আজি সপ্তাহৰ শেষৰ আজি শেষৰটো দিন নাই? ঠিকে আছে, লকডাউন ৰাইজে ভালদৰে পালন কৰিছে, ৰাইজে ওলাই অহা নাই, নিজে নিজে সতৰ্ক হৈছে যেন অনুভৱ হয়। অলপ আমাৰ মানুহখিনি বুজিব হৈছে এতিয়া, যিখিনি হওক আমি সকলো মানুহে সজাগ থাকিব লাগিব। আৰু আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, এডমিনিষ্ট্ৰেশ্যন ফালৰ পৰা আমি যিখিনি মানুহে লকডাউন ভংগ কৰি আছে তেওঁলোকৰ বিৰুদ্ধে আমি উপযুক্ত ব্যৱস্থা লোৱাৰ
চেষ্টাটো নিরাপত্তা থাকি কিন্তু আমার স্বাস্থ্য বিভাগে যে ব্যবস্থা লৈ আছে আর সেইটা প্রয়োজনীয় ব্যবস্থাখিনি গ্রহণ করেছে আর আমার ফলের যে আমাকে ইনস্ট্রাকশন দিয়া গেছে সেইমতে আমি কাম চলাই আছো। যখন তলাবন্ধ অমান্য করে রাজপথত ওলাই আছে সেই লোকসল কেন ধরনের আপনার আইনি ব্যবস্থা গ্রহণ করেছে? আইনগতভাবে যে আমার সম্ভব সেই আমি ব্যবস্থা লওয়ার কারণে চেষ্টা করে আছো। এক জনশূন্যত পরিণত হয়েছে গোলপাড়া, কেন গোলপাড়া প্রায় যাওয়া পড়শি প্রায় ছগী লোকের দেহত ইতিমধ্যে যে কোভিড-19 পজিটিভ পার পশে এক চাঞ্চল্য সৃষ্টি হয়েছে, কেন যে সর এটা সকলে ঘর নিজের ঘরতে থাকা পরিলক্ষিত আমি দৃশ্য দেখাই আছো। এক জনশূন্যত পরিণত হয়েছে গোলপাড়া শহর। মানে পুনের কোথাও যে ভয়াবহ রূপ ধারণ করেছে যে কোভিড-19 ফলত ইতিমধ্যে সরকারে যে প্রতিখন জেলার যে পৌর এলাকা বা নগর এলাকার সময় থাকা প্রায় সপ্তাহর প্রায় শেষের দুটা দিন ইতিমধ্যে তলাবন্ধ ঘোষণা করেছিল। আজি দ্বিতীয় সপ্তাহ দ্বিতীয়ত দিন আর দেখা যায় দ্বিতীয় দিনের গল্পত দেখা গেছে এক নিমাময় পরিবেশ, সকলে নিজের ঘর থাকা পরিলক্ষিত হয়েছে, যখন তলাবন্ধ অমান্য করে পেলায় এই রাজপথ ওলাইছে। ধন্যবাদ রিঙ্কু। সপ্তাহের শনি আর দেওবারে হওয়া লকডাউনত ধুবুরী জেলাত সম্পূর্ণ প্রভাব পড়েছে। জেলাখনের ধুবুরী পৌরসভা, গৌরীপুর টাউন কমিটি, গোলকগঞ্জ পৌরসভা, বিলাসীপাড়া পৌরসভা, চাপতগ্রাম টাউন কমিটি আর চাপর টাউন কমিটি অঞ্চল সম্পূর্ণরূপে বন্ধ হয়ে পড়েছে। এই সন্দর্ভত এক রিপোর্ট আমার সতীর্থ জ্যোতির্ময় আগবাইছ আর বিদায় লো এটা বাতর নমস্কার। হয় নিশ্চয়কৈ, সাপ্তাহিক লকডাউনের যে সরকারে ঘোষণা করেছিল শনি আর দেওবারে, সেই সাপ্তাহিক লকডাউন কিন্তু আজ দ্বিতীয় দিনও ধুবুরী জেলার বিভিন্ন বজার অঞ্চল কিন্তু মানুষ কার্যত ইয়াক সম্পূর্ণভাবে পালন করা দেখা গেছে। কারণ এই মুহূর্তে আমি দেখাইছো, আমার গ্রামাঞ্চল রাজস্ব আমি দেখাবো এই দৃশ্য, ইয়া হয়েছে ধুবুরী জেলার গৌরীপুর টাউন কমিটি অঞ্চলের বজারের দৃশ্য আমি দেখাইছো। এই বজারত কেবলমাত্র কিন্তু অত্যাবশ্যকীয় সামগ্রী সেবা, যে ফার্মাসির পর আরম্ভ করে যেখানে অত্যাবশ্যকীয় সামগ্রী আছে সেবা আছে, তার বাইরে কিন্তু আন সমগ্র বজার বর্তমানে বন্ধ হয়ে আছে। আর এই বজার বন্ধ হওয়ার ফলত বর্তমানে কিন্তু কোনো লোকজন ইয়াত অহা যাওয়া করা দেখা যাওয়া নাই আর কোনো ধরনের প্রতিষ্ঠান খোলা দেখা যায়নি। স্থানীয় লোকের যেহেতু খবর আছে কালিও কিন্তু গোটেই দিনে সমগ্র দিনে একই পরিবেশ আছে আর এনেকেই একই ধরনের চলিছিল। আর বজারের ভিতরে একটা দৃশ্য আমি দেখাব বিচার, এটা কন্টেইনমেন্ট জোন। কারণ বিগত প্রায় 14 দিনের আগত 15 দিনমান পূর্বে ইয়াত আসলে একটা 4 বছরীয় শিশু এজনের দেহত পশ্চিমবঙ্গের পর আইসিল, দেহত করোনা পজিটিভ ওলাইছিল, বর্তমানে সুস্থ হয়ে ঘর উভতি আইছে। কিন্তু এই কন্টেইনমেন্ট জোনের কারণে সরকারে যখন বাহর বেরিকেড লগাইছে, আজি 14 দিন পার হয়ে যাওয়ার পর প্রশাসনে কিন্তু সময় পাওয়া নাই এখন আঁতরাই দিবলে। কারণ 14 দিন পার হলে হয়তো আঁতরি যাব লাগে, কারণ পূর্ব যেহেতু নির্দেশ আছে 28 দিন, সেই 28 দিনের নির্দেশ কিন্তু বর্তমানে 14 দিন লই অহা হয়েছে। সেই ক্ষেত্রে কিন্তু ইয়ার স্থানীয় যখন বাসিন্দা আছে গৌরীপুর, যেহেতু সরু বজার মিউনিসিপালিটি 4 টাউন কমিটি আসলে 4টা ওয়ার্ডের এখন সরু বজার, তেনে ক্ষেত্রে সেই সরু বজারের ভিতর এই কন্টেইনমেন্ট জোন বনায় যে বাহর বেরিকেড দিয়েছিল, এই বাহর বেরিকেড উঠাই নিদিয়ার ফলত কিন্তু রাইজের অসুবিধা হয়েছে। আপনার ইয়ার ভিতরতে ঘর কি ধরনের কি অসুবিধা হয়েছে, কিমান দিনের লগা হয়েছে? এতিয়ালৈ 17 দিন হল হ্যাঁ আমার নেগেটিভ কেসত। হ্যাঁ, আমার সকলে সোয়াব টেস্ট করেছো, সকলে নেগেটিভ পাইছো, কিন্তু আমার মাননীয় ডিসির ওচর রিকুয়েস্ট যে এটাও আমাক এটা খুলি দি আমাক জানি বাইর বাইর ওলবা দিয়ে। আপনার গাঁর আপনার এই অঞ্চলের মানে এই অঞ্চল যত বেরিকেড লগা আছে তাত কি সকল মানুষের সোয়াব টেস্ট করা না? সকল মানুষ করা হয় না,